45 বছৰীয়া এগৰাকী ব্যক্তি, প্ৰকৃত অৰ্থত তেওঁ এগৰাকী নায়ক। এয়া কোনো বুলছবিৰ নায়ক নহয়, তেওঁ এগৰাকী বাস্তৱ জীৱনৰ প্ৰকৃত নায়ক। সাহস আৰু দায়বদ্ধতাৰ বাবেই তেওঁ আজি এজন প্ৰকৃত নায়কৰ স্বীকৃতি লাভ কৰিছে। এই নায়কগৰাকীৰ নাম ৰাজেশ দামোদৰ কাশী ওৰফে ৰাজু। এক কথাত ক'বলৈ গ'লে তেওঁ এগৰাকী সাধাৰণ ব্যক্তি, পেছাত এগৰাকী সাধাৰণ দোকানী, ঘৰ পুনেত। এগৰাকী সাধাৰণ ব্যক্তি যদিও তেওঁৰ সাহসিকতাই তেওঁক সমাজত দ্য ৰিয়েল হিৰোৰ সন্মান প্ৰদান কৰিছে। বিগত 22 বছৰ ধৰি তেওঁ 250 জনৰো অধিক লোকক পানীত ডুবি মৃত্যুমুখত পৰাৰ পৰা উদ্ধাৰ কৰি আহিছে। অন্যহাতে আত্মহত্যা বা দুৰ্ঘটনাৰ ফলত মৃত্যু হোৱা 600ৰো অধিক লোকৰ মৃতদেহ উদ্ধাৰ কামতো তেওঁ সহায় কৰিছে। এয়া অৱশ্যে সাধাৰণ কাম নহয়। নিজৰ জীৱনটোক তুচ্ছ জ্ঞান কৰি বিপদৰ সময়তে আগবাঢ়ি অহাটোৱে হৈছে প্ৰকৃত নায়কৰ লক্ষণ। বৰ্তমান পুনেৰ মুঠা নৈৰ কাষত এখন সৰু দোকান দি তেওঁ ভূৰ্জি পাও বিক্ৰী কৰি পৰিয়ালটো পোহপাল দি আছে। কিন্তু দোকান দি পৰিয়াল চলোৱা ৰাজেশ দামোদৰ কাশী ওৰফে ৰাজুৰ এই সাহসিকতাক সকলোৱে চেলুট প্ৰদান কৰিছে। নদীত ডুবি মৃত্যুমুখত পৰিব খোজা লোকক উদ্ধাৰ কৰি অহাটোৱে তেওঁক নায়ক হিচাপে স্বীকৃতি প্ৰদান কৰিছে। বৰ্তমান সময়ত নদীত ডুব যোৱা লোকৰ মৃতদেহ উদ্ধাৰ কৰিবলৈও তেওঁ সহায় লয় জিলা প্ৰশাসনে। ৰাজেশৰ এই সাহসিকতাৰ যাত্ৰা আৰম্ভ হয় মাত্ৰ 19 বছৰ বয়সৰ পৰাই। সেই সময়তে তেওঁ মুঠা নৈৰ ওপৰত থকা ডেংগল দলঙৰ পৰা সৰি পৰা ছোৱালী এজনীক ৰক্ষা কৰি জীৱনৰ প্ৰথমটো সাহসিকতাৰ পৰিচয় দাঙি ধৰিছিল। ছোৱালীজনীক উদ্ধাৰৰ পিছত পৰিয়ালৰ লোকে তেওঁক ধন্যবাদ জনাইছিল। এই ঘটনাই তেওঁক গভীৰ মানসিক প্ৰশান্তি প্ৰদান কৰিছিল। ইয়াৰ পিছৰে পৰাই তেওঁ এই কাম বৰ্তমানলৈকে কৰি আছে। বিগত কেইবা বছৰ ধৰি তেওঁ শিৱজীনগৰৰ পুৰণি তোফখানাত সৰু দোকানখন দি আহিছে, যিখন দলং নদীখনৰ তেনেই ওচৰতে। সেয়ে নদীত অঘটন হলেই প্ৰথমটো খবৰ তেওঁ লাভ কৰাৰ লগতে উদ্ধাৰ অভিযানো চলায়। 45 বছৰীয়া ৰাজুৱে 600ৰো অধিক লোকক মৃত্যুমুখৰ পৰা উদ্ধাৰ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, ভাল খবৰ।